এই মুহূৰ্তত এক ভয়ংকৰ খবৰ কেৰালাত দুই হুৰহৈৰত পোৱা গৈছে নৰো ভাইৰাছ দেখত কৰোনা ভাইৰাছৰ পাছতে আহিছিল মংকি ফক্সৰ আতংক কৰোনা ভাইৰাছ আৰু মংকি ফক্স এই দুটা ভাইৰাছৰ উদ্বেগ চলি থাকোঁতে এবাৰ দেখা দিছে আন এক নতুন ভাইৰাছে মূলত কেৰালাত দুই ইহুৰ শৰীৰত পোৱা গৈছে এই নৰো ভাইৰাছ আৰু এই ঘটনা পোহৰলৈ অহাৰ লগে লগে এতিয়া বৃদ্ধি পাইছে আতংক উল্লেখযোগ্য যে এই সম্পৰ্কত বিজ্ঞসকলে জনাইছে যে মূলত খাদ্য আৰু পানীৰ জৰিয়তে এই ভাইৰাছে শৰীৰত প্ৰৱেশ কৰে কেৱল ইমানে নহয় এই ভাইৰাছ অতি সংক্ৰামক বুলিও জনাইছে বিজ্ঞসকলে আৰু এই ভাইৰাছ অতি সংক্ৰামক হোৱাৰ বাবে বৰ্তমান কেৰালাত জাৰি কৰা হৈছে চূড়ান্ত সতৰ্কবাণী আপোনাক জনাই দিওঁ যে এই নৰো ভাইৰাছত আক্ৰান্তসকলৰ ক্ষেত্ৰত বমি আৰু ডায়েৰিয়াই দেখা দিয়ে এই ভাইৰাছত আক্ৰান্তসকল এদিন দুদিনৰ ভিতৰতে পেটৰ বিষ জ্বৰ মূৰৰ বিষ আৰু গাৰ বিষ অনুভৱ কৰে লগতে বমি আৰু ডায়েৰিয়াও দেখা দিয়ে গতিকে এই মুহূৰ্তত সকলোকে সাৱধানে থাকিবলৈ সতৰ্ক প্ৰদান কৰিছে চৰকাৰ প্ৰশাসনে